ভোট গণনা আৰু 230খন আসনৰ ভোট গণনা ইতিমধ্যে তৃতীয় ৰাউণ্ডৰ ভোট গণনা কিছু সমষ্টিত শেষ হৈছে আৰু তৃতীয় ৰাউণ্ডৰ কিছু সমষ্টিত দ্বিতীয় ৰাউণ্ডৰো কিছু গণনা বাকী আছে অৰ্থাৎ দ্বিতীয় আৰু তৃতীয় ৰাউণ্ডৰ গণনা শেষ হোৱাৰ পৰ্যায়ত আছে প্ৰথম ৰাউণ্ডৰ শেষ হৈছে আৰু 152খন বিজেপি অগ্ৰগতি লাভ কৰিছে আৰু 75খনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে আৰু অন্যান্য 3খন আসনত অগ্ৰগতি লাভ কৰিছে গতিকে ইয়াত অতি শক্তিশালী স্থিতিত আছে এই ৰাজ্যখনত অতি শক্তিশালী স্থিতিত আছে বিজেপি এই পৰ্যন্ত যদি ধাৰা হয় কংগ্ৰেছ কিছু পিছ পৰিছে আৰু কংগ্ৰেছৰ হাতত থকা এখন ৰাজ্য কংগ্ৰেছৰ পৰা বিজেপিয়ে ৰাজ্যখন অনাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইতিমধ্যে কংগ্ৰেছৰ নেতাসকলে আনন্দ স্ফূৰ্তি কৰিছে ছত্তীশগড়ৰ পৰিসংখ্যা 43খনত বিজেপিয়ে অগ্ৰগতি লাভ কৰি আছে 45খনত কংগ্ৰেছ অৰ্থাৎ 45 শতাংশ হাফৱে মাৰ্ক কংগ্ৰেছ স্পৰ্শ কৰিছে কিন্তু এতিয়াও তেওঁলোকে মেজিক নাম্বাৰৰ পৰা এখন আসন দূৰত আছে আৰু 43খন গতিকে পাৰ্থক্য বেছি নাই ইয়াত কংগ্ৰেছ আগবাঢ়িছিল প্ৰথমতে পুৱাৰ ভাগত বিজেপি আগবাঢ়িল কিছু সময়ৰ পিছতে আৰু এই মুহূৰ্তত পুনৰ কংগ্ৰেছে 2খন আসন বিজেপিতকৈ বেছি পাই আছে তেলেংগানাত 40খন বি আৰ এছ তাৰ বিপৰীতে 67খনত কংগ্ৰেছ অগ্ৰগতি লাভ কৰি আছে আৰু তেলেংগানাত কংগ্ৰেছৰ চৰকাৰ গঠন কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইতিমধ্যে কংগ্ৰেছৰ নেতা কৰ্মীসকলে তাত ফটকা ফুটাই আনন্দ প্ৰকাশ কৰিছে ৰেৱত ৰেড্ডীৰ ঘৰৰ সন্মুখত তেওঁলোকে সমবেত হৈ বিজয়ধ্বনি দিছে সেই দৃশ্য দেখিবলৈ পোৱা গৈছে 67খন আসন আৰু 40খন আসন বি আৰ এছ মূল যি প্ৰতিদ্বন্দ্বিতা হৈছে বি আৰ এছ কে চি আৰ কে চন্দ্ৰশেখৰ ৰাও আৰু তেওঁৰ আৰু তেওঁৰ লগতে কংগ্ৰেছৰ মাজত এই মূল প্ৰতিদ্বন্দ্বিতা হৈছে এই যি ফলাফল 4খন ৰাজ্যৰ এই পৰ্যন্ত কংগ্ৰেছে এখন ৰাজ্য নিজৰ দখলত ৰখাৰ যি সম্ভাৱনা অতি উজ্জ্বল হৈ আছে ৰাজস্থানত কিছু প্ৰতিদ্বন্দ্বিতা হৈ আছে এই কথা স্পষ্ট আৰু ছত্তীশগড়ত প্ৰতিদ্বন্দ্বিতা এই মুহূৰ্তত কোনো কথা ক'ব নোৱাৰি কাৰণ এই ধাৰা সঘনাই সলনি হৈ আছে আৰু মধ্যপ্ৰদেশত বিজেপিয়ে নিজৰ চৰকাৰখন পুনৰ কৰিব এয়া স্পষ্ট হৈ পৰিছে আন কেইবাটাও পৰিসংখ্যা আছে মই সেই পৰিসংখ্যাসমূহ যদি দেখুৱাই ল'ব পাৰোঁ এশ 52 এটা অতি সুবিধাজনক স্থিতিলৈ আহিছে মধ্যপ্ৰদেশত তেওঁলোকৰ কেইবাটাও বিষয় এই মুহূৰ্তত চৰ্চালৈ আহিছে আমি আলোচনা কৰি থাকোঁতে আমি কৈছিলোঁ যে তেওঁলোকৰ লাডলি বেহনা স্কিম যি আমাৰ অসমত চলি থকা অৰুণোদয় আঁচনিৰ দৰে এখন আঁচনি কেন্দ্ৰীয় মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতৰ মন্তব্য প্ৰথমতে মই সেই মন্তব্য শুনাই লৈছোঁ তয় কৰি দিয়া থা কি মহিলাওঁ কা সন্মান কি ৰক্ষা ন কৰনে পালে ৱালী इस भ्रष्टाचारी सरकार को हम किसी भी तरह से बर्दाश्त नहीं करेंगे तमाम दावे खोखले साबित हुए तमाम वादे खोखले साबित हुए और ये आधारविहीन वादों वाली सरकार को जनता ने नकार दिया लगता है कि गहलोत साहब की जो गारंटी थी वो वो तो जनता ने ही फेल कर दिया अब मुझे क्या लगना है यार अब पार्टी कार्यालय में साहब पार्टी कार्यालय মই ষ্টুডিঅ'লৈ অহাৰ পূৰ্বে প্ৰশান্ত ফুকন মোৰ সৈতে সংযুক্ত হৈছে বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়া প্ৰথমতে আপোনাৰ প্ৰতিক্ৰিয়া বিচাৰিছোঁ চমুকে প্ৰশান্ত ফুকন ডাঙৰীয়া আগৰ পৰাই এটা হেৰি আছিলে যে আমি দুখন ছিটত দুটা ছিটত ৰাজস্থান আৰু মধ্যপ্ৰদেশত আমাৰ জিকাৰ এটা হেৰি আছিলে আৰু মধ্যপ্ৰদেশত এতিয়া ছিট হৈছে মধ্যপ্ৰদেশ আৰু ৰাজস্থানতো আমাৰ আহিব আৰু আমি এতিয়াও আশা কৰি আছো এই মুহূৰ্তত আমি ছত্তীশগড়ৰ কথাও আমি চিন্তা চৰ্চা কৰি আছো কাৰণ ছত্তীশগড়ৰ এতিয়া নেক্সট টু নেক্সট হৈ আছে ছত্তীশগড়তো আমাৰ পৰিচয়টো আগতকে আমাৰ ভাল আছিল আমি ট্ৰেইন এটা লৈছিলো কিন্তু আমি তেলেংগানাত আমি নাপাওঁ তেলেংগানাত আমি নাপাওঁ মানে এইটো মানে আমাৰ যিটো ভোটৰ বিন্যাস ভোটৰ বিন্যাসত আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে তাত বিভিন্ন ধৰণৰ ডেভেলপমেণ্টৰ কাম কৰিলেও তাত কিছু ফেক্টৰ থাকে যিটো ফেক্টৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে তেলেংগানাত আমি চৰকাৰ কৰিব নোৱাৰো কিন্তু এতিয়াও আমি আশা কৰিছো যে আমি ছত্তীশগড়ত ৰাজস্থান আৰু মধ্যপ্ৰদেশত আমাৰ চৰকাৰ হ'ব আৰু দুখনতো আমি কনফাৰ্ম কৰি দিছো আপোনাৰ
ৰাজস্থান আৰু হেৰি মধ্যপ্ৰদেশ মধ্যপ্ৰদেশত আমাৰ চৰকাৰ হোৱাৰ মূল কাৰণ আছিলে যে প্ৰায় 22 লাখ এইবাৰ 21 লাখ মহিলা ভোটাৰ বাঢ়িলে মহিলা ভোটাৰ আমাৰ বাঢ়িলে আৰু এই মহিলা ভোটাৰ বঢ়াৰ কাৰণে আমাৰ এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট গ'ল আপুনি এবাৰ ভাবি চাওক যে 3-4 বাৰ চৰকাৰ হোৱাৰ পাছত এন্টি ইনকামবেণ্টি হয় কিন্তু এইবাৰ যিটো ট্ৰেণ্ড হ'ল এইবাৰ মধ্যপ্ৰদেশত ভাৰতীয় জনতা পাৰ্টীয়ে বহুত ভোটত বহুত সীটত জয়লাভ কৰিব কাৰণ ডিফাৰেঞ্চটো আপুনি এতিয়া চাওক 73 কোট আৰু 155 কোট সেইকাৰণে মই কৈছো যে মধ্যপ্ৰদেশত যিবিলাক ডেভেলপমেণ্ট ৱৰ্ক হ'ল এই ডেভেলপমেণ্ট ৱৰ্কবিলাকে ক্ৰিয়া কৰিলে কৰাৰ কাৰণে আজি শিৱৰাজ সিং চৌহানৰ চৰকাৰখনৰ এই চতুৰ্থ পঞ্চমবাৰৰ কাৰণে আজি আহিবলৈ সক্ষম হ'ল আৰু মন্ত্ৰী ধন্যবাদ জনাইছোঁ প্ৰশান্ত ফুকন ডাঙৰীয়া মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈ আছে মই মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াৰো প্ৰতিক্ৰিয়া ল'ব বিচাৰিছোঁ সঞ্জয় কিষাণ ডাঙৰীয়া আপোনালোকৰ এতিয়ালৈকে 3খনত অগ্ৰগতি দেখিবলৈ পোৱা গৈছে 3খন ৰাজ্যত এখনত কংগ্ৰেছৰ অগ্ৰগতি আছে কিন্তু ৰাজস্থান এই মুহূৰ্ততো জটিল হৈ আছে আৰু খুব স্পষ্টকৈ ক'ব নোৱাৰি মধ্যপ্ৰদেশ আপোনালোকে চৰকাৰ ৰাখিব আপোনালোকৰ নিজৰ চৰকাৰ ৰাখিব ৰাজস্থান এতিয়াও স্পষ্টকৈ ক'ব নোৱাৰি আৰু 36গড়ত সঘনাই এই মুহূৰ্তত কংগ্ৰেছ আগবাঢ়ি আছে গতিকে 2খনত কংগ্ৰেছ আগবাঢ়ি আছে 2খনত আপোনালোক আগবাঢ়ি আছে কিন্তু দৃশ্যপট সঘনাই সলনি হৈ আছে আৰু ৰাজস্থানত আপোনালোকৰ অগ্ৰগতি এই মুহূৰ্তলৈকে বৰ শক্তিশালী নহয় সঞ্জয় কিষাণ নমস্কাৰ আমি ভবাৰ দৰে আচলতে আমি ৰিজাল্ট পাবৰ কাৰণে সক্ষম হৈছোঁ আৰু ইয়াৰ পৰা এটা কথা প্ৰমাণ হৈছে যে মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি ভাৱে দেশখনক চলাই লৈ গৈছে বিশেষভাৱে দুখীয়া দৰিদ্ৰৰ বাবে যিখিনি কাম কৰিছে আৰু আজি ভাৰতবৰ্ষখনক বিশ্বৰ বুকুত শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিবৰ কাৰণে যিখিনি কাম আৰু তাৰ কাৰণে আজি ভাৰতবৰ্ষৰ প্ৰত্যেকটো ৰাইজৰ প্ৰত্যেকজন নাগৰিকে আজি ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে আছে আৰু যাৰ কাৰণে আমি ভবাৰ দৰে আমি এইবাৰ ৰিজাল্ট পাবৰ কাৰণে সক্ষম হৈছোঁ যিহেতু মধ্যপ্ৰদেশৰ ৰিজাল্ট আপোনালোকে দেখিছে যথেষ্ট আমি শক্তিশালী ৰূপত আমি জিকিম ঠিক তেনেকৈ ৰাজস্থানতো আমি জিকিম ছত্তীশগড়তো আমি আশা কৰিছোঁ ছত্তীশগড়তো আমি ভবাৰ দৰে ৰিজাল্ট হৈছে ইমান মানে হেৰিও নহয় তাকে আমি আশাবাদী আমি ভবাতকৈ বেছি ভাল মানে আমি ভাবিছো যে ৰিজাল্ট হব আৰু ভাৰতবৰ্ষৰ মানুহে ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে আছে আৰু থাকিব গতিকে সেয়াই প্ৰমাণ হৈছে যে আমি ভাল কাম কৰিছোঁ আমাৰ চৰকাৰখনে ভাল কাম কৰি আছে কংগ্ৰেছে যিমানেই ঢোল ঢাক নবজাওক কিয় তেওঁলোকক যে আজিও মানুহে গ্ৰহণ কৰা নাই তেওঁলোকে যোৱা দিনবিলাকত যিখিনি কাম কৰি থৈ গ'ল ভাৰতবৰ্ষৰ মানুহে আজিও তেওঁলোকক সেই কামখিনিৰ কথা পাহৰি যোৱা নাই আৰু তেওঁলোকক আজিও গ্ৰহণ কৰিব পৰা নাই এই কথাটো পুনৰবাৰ প্ৰমাণ হৈছে হয় হয় ধন্যবাদ জনাইছোঁ আৰু পুনৰ এবাৰ আপোনাৰ সৈতে সংযুক্ত হ'ম নিউজ ডেস্কৰ পৰা পাপৰি মোৰ সৈতে সংযুক্ত হৈ আছে মই স্বাগতম জনাইছোঁ কংগ্ৰেছৰ প্ৰতিনিধি আছে ৰাকেশ চক্ৰৱৰ্তী ডাঙৰীয়া মুখপাত্ৰ আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে মঞ্জিৰা ডেকা ডাঙৰীয়ানী সংযুক্ত হৈছে ৰাজনৈতিক বিশ্লেষক স্বাগতম জনাইছোঁ মোৰ সৈতে অম্লানজ্যোতি হাতীবৰুৱা সংযুক্ত হৈছে জইণ্ট ছেক্ৰেটাৰী যুটীয়া সম্পাদক মোৰ সৈতে কল্যাণ গগৈ ডাঙৰীয়া সংযুক্ত হৈছে বিজেপিৰ মুখপাত্ৰ আৰু আমি এই সমগ্ৰ চৰ্চা কৰিম পাপৰিৰ ওচৰলৈ লাইভত যাম আমি কিন্তু তাৰ আগতে মই কংগ্ৰেছৰ প্ৰতিনিধিৰ পৰা জানিব বিচাৰিছোঁ এই মুহূৰ্তত কিছু সময় আগলৈকে দৃশ্যপট সলনি আছিল 2খন হৈ আছিল কিন্তু এই মুহূৰ্তত 3খনত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে আপোনালোক 1খনত অগ্ৰগতি লাভ কৰি আছে চাওক এইটো যথেষ্ট আগতীয়া কথা হ'ব কাৰণ ইতিমধ্যে হয়তো আধাও ভোটগণনা হোৱা নাই গতিকে তেলেংগানাৰ যিটো ফলাফল কাৰণ তেলেংগানা ৰাজ্য গঠন হোৱাৰ পিছৰ পৰা গোটেই চৰকাৰ তেলেংগানাৰ টি আৰ এছৰ হাততে আছিলে কিন্তু তাত প্ৰথমবাৰৰ বাবে হয়তো তেলেংগানা ৰাইজে চৰকাৰ সলনি কৰিছে আৰু কংগ্ৰেছক আঁকোৱালি লৈছে তেওঁলোকে বিজেপিক কিন্তু আঁকোৱালি লোৱা নাই সেইটো সবতছে ডাঙৰ এটা মানে ইতিবাচক কথা কংগ্ৰেছ দলৰ বাবে আমাৰ কাৰণে বা আমাৰ গণতন্ত্ৰ মানুহৰ কাৰণে আৰু ছত্তীশগড়ত যিখিনি মই ৰাতিপুৱাৰ পৰা চাই আছোঁ ছত্তীশগড় কংগ্ৰেছে 100% দখল কৰিব সেইটো কোনো সন্দেহ নাই কেতিয়াবা উত্থান পতন হয়তো কিছুমান ৰাউণ্ডৰ মাজত থাকে বাকী ৰাজস্থানৰ যিটো ট্ৰেণ্ড সেইটো বিগত প্ৰায় 30-35 বছৰৰ এটা ট্ৰেণ্ড সদায় আমি দেখি আহিছোঁ যে
প্ৰতি বছৰে চৰকাৰ সলনি হয় মানে প্ৰতি পাঁচ বছৰৰ মূৰে মূৰে চৰকাৰ সলনি হয় গতিকে সেই ট্ৰেণ্ডটো কিছু দেখা গৈছে যদিও ইমান পূৰ্বধাৰণা কৰাও ঠিক নহয় কাৰণ বহুখিনি এতিয়াও কাউণ্টিং বাকী আছে আৰু মধ্যপ্ৰদেশৰ ক্ষেত্ৰতো বিজেপি কিছু আগবাঢ়িছে কিন্তু মধ্যপ্ৰদেশটো হয়তো কাউণ্টিং বাকী আছে গতিকে সন্ধিয়ালৈকে আমি এটা স্পষ্ট ফলাফল হয়তো লাভ কৰিবলৈ সক্ষম হ'ম আৰু সন্ধিয়ালৈকে ফলাফল নাথাকে এই এক বজা দুই বজা এক বজা দুই বজাৰ ভিতৰত মোটামুটি আপুনি গোটেই ধৰক আৰু তিনি চাৰি ঘণ্টাৰ ভিতৰত মোটামুটি এটা স্পষ্ট আমি ফলাফল লাভ কৰিবলৈ সক্ষম হ'ম গতিকে এতিয়াই মই গোটেই কথাখিনি কৈছোঁ তথাপিও কংগ্ৰেছৰ বাবে এটা কথা ইতিবাচক কথা যে এখন নতুনকৈ নতুন ৰাজ্যত কংগ্ৰেছ চৰকাৰ গঠন কৰিবলৈ গৈ আছে এখন নিজৰ চৰকাৰ তেওঁলোকে আপোনালোকৰ দলৰ কৰ্মী আৰু সমৰ্থক তেলেংগানাত হায়দৰাবাদত এয়া বিধায় ভিতৰত কৰিছে আৰু তেওঁলোক ৰেৱত ৰেড্ডীৰ ঘৰৰ সন্মুখত ৰেৱত ৰেড্ডীৰ ঘৰৰ সন্মুখত এইটো দেখিবলৈ পাইছোঁ গতিকে সবতছে ডাঙৰ ইতিবাচক কথাটো হ'ল তেলেংগানা ৰাজ্যে প্ৰথমবাৰৰ বাবে টি আৰ এছ বা চন্দ্ৰশেখৰ ৰাও প্ৰত্যাখ্যান কৰি নতুনকৈ এটা দলক আঁকোৱালিছিল লৈছে আৰু সেইটো হ'ল ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু বিগত সময়ত বিজেপি নেতাসকলে যিধৰণে কৈ আছিল যে কংগ্ৰেছমুক্ত ভাৰত কংগ্ৰেছমুক্ত ভাৰত কংগ্ৰেছমুক্ত ভাৰত তেওঁলোকে কৰাৰ কথা কওঁতে কওঁতে নতুন ৰাজ্য এখনে কিন্তু কংগ্ৰেছক আঁকোৱালি ল'লে আৰু অলপতে সঞ্জয় কিষাণ ডাঙৰীয়াৰ বক্তব্য শুনিলোঁ তেওঁলোকে আশা কৰা মতে ফলাফল লাভ কৰা বুলি তেওঁলোকেতো আশা গোটেইকেইখন ৰাজ্যতে জিকিম বুলি ঢাক ঢোল বজাই আছিলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই গৈ প্ৰচাৰ চলাইছিলে বিভিন্ন ৰাজ্যত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উঠি পৰি লাগিছিলে প্ৰচাৰ কাৰ্যত গতিকে আশানুৰূপ ফলাফল তেওঁলোকে লাভ কৰা নাই তেওঁলোকে হয়তো আত্মসন্তুষ্টিৰ কাৰণে এই কথাখিনি কৈছে প্ৰথম কথাটো হ'ল আমি সুখী বৰ্তমানলৈকে যি যেনেধৰণৰ আমি ফলাফলবিলাক লাভ কৰিবলৈ সক্ষম হৈছোঁ আৰু আমি ঠিক নিৰ্বাচনৰ সময়ৰ পৰাই আমি যেনেধৰণেকৈ কথাবিলাক কৈ আছিলোঁ বা আমাৰ দল বা আমাৰ যিসকল নেতা যেনেধৰণৰ কথাবিলাক কৈ আছে ঠিক সেইমতেই দেখা পাইছোঁ আজিৰ পৰা যেতিয়া ভোট গণনা আৰম্ভ হ'ল ঠিক ট্ৰেণ্ডটো তেনেধৰণকে লৈছে ৰাজস্থানত এটা কথা সদায় থাকে যে ৰাজ আৰু ৰেৱাজ যিটো কথা হয়তো ৰবি ডাঙৰীয়াই ভালদৰে জানিব ৰাজ মানে হ'ল শাসন আৰু ৰেৱাজ হ'লটো হ'ল পৰম্পৰা আৰু মই দেখা পাইছোঁ যে আৰু আমি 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 বুজিবলৈ এই মুহূৰ্তত এইটোৱে সক্ষম হৈছোঁ যে তাত ৰিৱাজটো মানে পৰম্পৰাটো ৰক্ষা হ'ব তাৰমানে যিখন চৰকাৰ থাকে সেইখন চৰকাৰ বদলি হৈ পেলাই পাঁচ বছৰ পাছত এখন নতুন চৰকাৰ হয় যোৱাবাৰ ৰাজস্থানত আছিলে কংগ্ৰেছ দলৰ শাসন আছিলে আৰু দেখা পাইছোঁ এতিয়া যেনেধৰণৰ এটা ট্ৰেণ্ড লৈছে আৰু ভাৰতীয় জনতা পাৰ্টি অতি মানে খুব কনভিনচিং ৱেত এটা আমি ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব আমাৰ পুনৰ আমি শাসনভাৰ ল'বলৈ সক্ষম হ'ম যেন অনুভৱ হৈছে তাৰপিছতে আহোঁ আমি মধ্যপ্ৰদেশৰ ক্ষেত্ৰত মধ্যপ্ৰদেশত আমি কৈ আহিছিলোঁ মধ্যপ্ৰদেশত হয় আজি ছমাহৰ আগতে যিটো দৃশ্যপট আছিলে যেনেধৰণৰ এটা পৰিৱেশ হৈছিলে ভাৰতীয় জনতা পাৰ্টি কিছুসংখ্যক বিধায়ক কংগ্ৰেছলৈ তেখেতসকলে গৈছিলে যোগদান কৰিছিলে কিন্তু তাৰপিছত দেখা পালোঁ যে নিৰ্বাচনৰ যেতিয়া প্ৰচাৰ কাৰ্যবিলাক আৰম্ভ হ'ল নিৰ্বাচনৰ প্ৰচাৰ কাৰ্যত কাৰণ ভাৰতৰ ৰাজনীতিত প্ৰায় আজিৰ পৰা যোৱা 15-20 বছৰ ধৰি পেলাই দেখা পোৱা গৈছে মহিলাসকলে এটা খুব এটা এটা মানে ডাঙৰ এটা এটা তেখেতসকলে ৰোল এটা প্লে কৰে নিৰ্বাচনবিলাকত আৰু দেখিবলৈ পাইছোঁ মধ্যপ্ৰদেশত কাৰণ চাওক শিৱৰাজ সিং চৌহানৰ ভাই বহেন যিনমে হমাৰে ছোটে ছোটে বচ্চে চামিল থে উন্হনে अपनी जिंदगी खो दी असमय काल के गाल में समा गए भोपाल का वो दृश्य भूलता नहीं है जब सड़कों पर अपनी जान बचाने अपने बच्चों को लेकर भाई और बहन दौड़ रहे थे और वो भयानक दृश्य ऐसा है कि कई मवेशी भैंसें ऐसी थी जिनके पेट फट गए थे दौड़ते दौड़ते कई लोग गिरे और हमेशा के लिए दुनिया छोड़ के चले गए मैं हम सब भाई बहनों के चरणों में श्रद्धा के सुमन अर्पित करता हूं लेकिन इस संकल्प के साथ कि फिर कोई शहर भोपाल ना बने ऐसी गैस ट्रेजडी फिर ना दोहराई जाए मूल विषय शिवराज सिंह चौहान जथेष एबार बुद्धिमत्ता निर्वाचन प्रतिनिधित्व बढ़ाई कारण एबार
ইয়াত প্ৰতিষ্ঠান বিৰোধী ঢৌৰ সন্মুখীন হ'ব নেকি, এইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন আছিলে। ভূপাল গেছ দুৰ্ঘটনাৰ বিষয়টোক লৈ তেওঁ ৰাজনীতিত যথেষ্ট সক্ৰিয় হৈ আছিলে। তাকে মই ক'ব খুজিছোঁ যে শিৱৰাজ চৌহান ধৰক আজি যোৱা 20 বছৰে যি মধ্যপ্ৰদেশৰ আমি শাসন পাৰিছোঁ, তাৰ 18 বছৰে কিন্তু মুখ্যমন্ত্ৰী তেওঁ গাদী চম্ভালি আছিলে। আৰু এতিয়া যে এটা কথা চাব লাগিব যে প্ৰতিষ্ঠান বিৰোধী ঢৌটো কিন্তু মধ্যপ্ৰদেশত দেখা পোৱা নগ'ল। নিৰ্বাচনী প্ৰচাৰ যেতিয়া চলি থাকিলে বা আজি ভোট গণনা হৈ আছে, তাৰ ফলাফলো যদি চাওঁ আমি, প্ৰতিষ্ঠান বিৰোধী ঢৌ নাই। তাৰমানে ইয়াত প্ৰমাণ কি? প্ৰমাণ ইয়াতে এইটোৱে প্ৰমাণ কৰে যে তেখেতে তাৰমানে সুশাসন আৰু যেনেধৰণে উন্নয়নমূলক কামবিলাক বা কল্যাণমূলক আঁচনিবিলাক, বা কল্যাণমূলক আঁচনি বুলি কওঁতে মই এইটো কথা ক'বলৈ পাব যে এই নিৰ্বাচনত এটা ডাঙৰ ফেক্টৰ হৈ পৰিছিলে, ডাঙৰ এটা বিষয় এটা আছিলে যে যিটো আঁচনি যে লাডলি বেহেন আৰু লাডলি লক্ষ্মী আৰু মহিলাক লৈ হৈছিলে, আৰু মহিলাক লৈ পেলাই এই নতুন যি 25 লাখৰ মানে যিটো মহিলা ভোটাৰ আছিলে তেখেতসকলে এটা নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিছে, এইটো কথা আমি ক'ব লাগিব। গতিকে ৰাজস্থান আৰু মধ্যপ্ৰদেশ এখন য'ত লোকসভা তাত 40খন ছিট থাকে, ওৱান অফ দি লাৰ্জেষ্ট ষ্টেট এই দুইখন আমাৰ হাতত ৰাখিবলৈ আমি যেতিয়া এখনত আমি ৰিটেইন কৰিছোঁ, এখনত আমি ৰিগেইন কৰিছোঁ, গতিকে আমি অতিশয় সুখী। তাৰ লগতে এতিয়া দেখিবলৈ পাইছোঁ স্ক্ৰীণত যি আহি আছে ছত্তীশগড়ৰ কথা আমি কৈ আছিলোঁ। ভাৰতবৰ্ষৰ ৰাইজে হয়তো আমাৰ লগত একমত হ'ব পৰা নাছিলে, কিন্তু আজি ছত্তীশগড়ত আপুনি যদি চাই এই মুহূৰ্তত প্ৰায় আমি 51খন আসনত অগ্ৰগতি লাভ কৰিছোঁ, আৰু ভাৰত জাতীয় কংগ্ৰেছে প্ৰায় 36খন আসনত। গতিকে এনেধৰণৰ কাৰণ তাত মেজিক ফিগাৰ হ'ব গৈ আপোনাৰ 50, কাৰণ 90খন আসনৰ ভিতৰত তাকতে মেজিক ফিগাৰ হ'ব। মেজিক ফিগাৰ আদিত্য পৰাকানি আদিত্য কিমান হ'ব তাতে ছত্তীশগড়ত? 46 আমি অতিক্ৰম কৰিবলৈ সক্ষম হৈছোঁ, লিডত আছোঁ 51। গতিকে আমি যিখিনি কথা কৈ আহিছিলোঁ নিৰ্বাচনৰ সময়ত, যিবোৰ কথা কৈ আহিছিলোঁ নিৰ্বাচনৰ পাছত, আমাৰ যিখিনি কথা কৈ আহিছিলোঁ ভোট গণনাৰ আগতো যিখিনি কথা কৈ আহিছিলোঁ, বা আমাৰ এক্সিট পলৰ সময়তো আমি যিখিনি কথা কৈ আহিছিলোঁ, আমাৰ যি দলে কৈছিলে বা যিসকল নেতাই কৈছিলে, কিন্তু দেখিবলৈ পাইছোঁ তেনেধৰণে ফলাফল লাভ কৰিবলৈ আমি সক্ষম হৈছোঁ। গতিকে আমি সুখী আৰু দক্ষিণাত্যৰ ক্ষেত্ৰত তেলেংগানা সলনি হৈছে। আমি সংখ্যা দেখুৱাইছোঁ 51খন বিজেপি অগ্ৰগতি লাভ কৰিছে, ছত্তীশগড় 36খন। মই একে সময়তে পাৰ্থ আৰু পাপৰি দুয়োগৰাকীকে স্ক্ৰীণত চাবলৈ যত্ন কৰিম, স্ক্ৰীণত তেওঁলোকক দিবলৈ অনুৰোধ জনাইছোঁ। আৰু পাৰ্থৰ ওচৰলৈ গৈছোঁ। পাৰ্থ, যিসকল VIP প্ৰাৰ্থী আছে তেওঁলোকৰ কেনে স্থিতি? আটাইকেইজন মুখ্যমন্ত্ৰীত্বৰ প্ৰাৰ্থী, তেওঁলোকৰ নিৰ্বাচনৰ শেহতীয়া ফলাফল কেনে, কি পৰ্যায়ত আগবাঢ়িছে জানিব বিচাৰিছোঁ। হয় হয় পৰা, আপুনি শুনি আছে? শুনি আছোঁ। হয়, মই মেজিক ৱালৰ যোগেদি, মেজিক ৱালত আমাৰ তথ্যসমূহ আহি আছে, আপডেটেড তথ্যসমূহ আহি আছে। যদি মধ্যপ্ৰদেশৰ আমি কথা পাতি আছিলোঁ, মধ্যপ্ৰদেশৰ যদি কথা কওঁ, 144খন আসনত BJP অগ্ৰগতি লাভ কৰিছে। আপুনিও সেইখিনি কথা কৈ আছে, বা আমাৰ টেলিভিশ্যনৰ স্ক্ৰীণত সেইখিনি আমি দেখা পাই আছোঁ তথ্য। এতিয়া কিমান আগবাঢ়িলে? 48% অগ্ৰগতি BJPৰ, অৰ্থাৎ 2018 চনৰ ফলাফলতকৈ এইবাৰ 48% BJPৰ অগ্ৰগতি। কংগ্ৰেছে 2018 চনত চৰকাৰ গঠন কৰিছিল, ক্ষমা কৰিব, কংগ্ৰেছে এই মুহূৰ্তত হেৰুৱাইছে, এই মুহূৰ্তত যি এক ধাৰা আমি দেখা পাইছোঁ, ট্ৰেণ্ড দেখা পাইছোঁ, এই মুহূৰ্তত হেৰুৱাইছে ক'ব লাগিব 42খন আসন। গতিকে মধ্যপ্ৰদেশৰ বেলিকা কংগ্ৰেছৰ কাৰণে বিপৰ্যয় বুলিয়ে ক'ব লাগিব। যোৱা 2018 চনত তেওঁলোকে চৰকাৰ গঠন কৰি 2 বছৰৰ কাৰণে চৰকাৰখন আছিলে, তাৰপিছত পতন হৈছিলে, কিন্তু এইবাৰ সম্পূৰ্ণৰূপে বিপৰ্যয়। যি প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিলে, ঢৌৰ কথা কোৱা হৈছিল শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে, সেই প্ৰতিষ্ঠান বিৰোধী ঢৌৱে কোনো ধৰণৰ এক এডভান্টেজিয়াছ পজিশ্যনত কংগ্ৰেছক লৈ নানিলে। যি লাডলি বেহনা বা লাডলি লক্ষ্মী স্কীমৰ আঁচনিৰ ঘোষণা মুখ্যমন্ত্ৰীগৰাকীয়ে বা BJPয়ে কৰিছিলে, সেই আঁচনিক ৰাইজে গ্ৰহণ কৰিলে যেন প্ৰতীয়মান হয় এই মুহূৰ্তত। 48খন আসন, 48খন আসনৰ গেইন BJPয়ে লাভ কৰিছে, 48খন অধিক আসন যোৱাবাৰতকৈ BJPয়ে এই মুহূৰ্তত। বিগত নিৰ্বাচনত BJP প্ৰায় ধূলিচ্ছাদ হৈ গৈছিল তাত, কিন্তু এইবাৰ যথেষ্ট শক্তিশালী উত্থান হৈছে। মোৰ বোধেৰে শেহতীয়া VIP কেণ্ডিডেটসকলৰ অৱস্থান পাঠৰ পৰা অতি সোনকালে জানিবলৈ চেষ্টা কৰিম। মই আহিছোঁ মঞ্জিৰা ডেকাৰ ওচৰলৈ। চমুকে এই যি সলনি হৈ আছে দৃশ্যপট, কিন্তু ছত্তীশগড়ত BJPয়ে হঠাৎ অকণমান সময়ৰ ভিতৰত, শেষৰ 10-15 মিনিটৰ ভিতৰত কিন্তু কিছু বেছ সন্তোষজনক অগ্ৰগতি দেখুৱাইছে। BJPৰ নেতাসকলে খুব আনন্দ পাব এই কথা, এই দৃশ্য দেখি। মই ভাবোঁ দেশৰ সামগ্ৰিক পৰিস্থিতি, পৰিৱেশ পৰিস্থিতি, আজিকালি স্মাৰ্ট ভোটাৰ আৰু দেশৰ সামগ্ৰিক পৰিস্থিতি, উন্নয়নবিলাক, বিশেষকৈ ভাৰতৰ যিটো আন্তৰ্জাতিক প্ৰেক্ষাপটত ভাৰতৰ ভাৱমূৰ্তি আৰু বিভিন্ন ষ্টেটত যি বিভিন্ন এইবিলাক উন্নয়নমূলক আৰু সন্ত্ৰাসৰ যি মূৰ দাঙি উঠিছিল আগত পূৰ্বৰ চৰকাৰবিলাকৰ দিনত, সেইটো এটা ডাঙৰ ফেক্টৰ হৈছে। আৰু বিশেষকৈ নৰেন্দ্ৰ মোদীৰ সবল নেতৃত্ব এটা ডাঙৰ BJPৰ কাৰণে ফেক্টৰ এটা আছে। আৰু বিশেষকৈ মধ্যপ্ৰদেশত শিৱৰাজ সিং চৌহানে এটা মূল্যবোধৰ ৰাজনীতি কৰা মই দেখিবলৈ পাওঁ। মই বহুত দিন আগৰ পৰাই তেখেতৰ
টুইটার বা কিছুমান ফলো করো তেখেতর যে বিজেপির যে অটল বিহারী বাজপেয়ী বা সুষমা স্বরাজের যে মূল্যবোধর রাজনীতি সেই রাজনীতি শিবরাজ সিং চৌহানের ক্ষেত্রে মানে ফলো করা দেখি পাইছো আর যারা বহু অভিযোগ আছে বিভিন্ন সামাজিক যেটা বৃহৎ দেশ কপাই গেছে আছে কিন্তু কেলেঙ্কারি থাকলেও শিবরাজ সিং চৌহানের যে সেইদিন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় একটা কথা কৈছিলে যে প্রত্যেক দিন রাতেপাই একটা গছপুলি রোয়ে যে আমি গ্রীক দার্শনিক এরিস্টটলেও কৈছিল যে প্রত্যেকটো ভাল কর্মই এটা লাভজনক বিনিয়োগ আর তেনেকে তেও শিবরাজ সিং চৌহানে বিশেষকে বিভিন্ন ভাল কামর জড়িয়ে বিশেষকে শেষত যে লাভলি বেহনা আঁচনি বা লাভলি কিন্তু ৫,০০০ কোটি টাকা রাজকোষর ধন ইলেকশনের আগে আগে যা ছয় মাহ পাঁচ মাহ পুনপুটিয়াকে হিতাধিকারীক দিয়ে দিচ্ছে এনেকে ৫,০০০ কোটি টাকা ৬,০০০ কোটি টাকা দিয়ে দিলে কেনেকে হবে আমি তো ভাবো যে তেওঁলোকে এম্পাওয়ার করব লাগে মহিলা সকলে যাতে নিজে ধন ঘটিব পারে নিজে স্বাবলম্বী হব পারে একদম সঁচা কথা হয় কিন্তু ৬০,০০০ কোটি টাকার স্কিম বছরি ১২,০০০ কোটি টাকা দিব ক্যাশ ট্রান্সফার না সেইটো তো ইতিমধ্যে আমার লোকাল ফর ভোকেলর জড়িয়ে প্রধানমন্ত্রীয়ে বিভিন্ন মহিলা বিলাকক আত্মনির্ভরশীল করবলৈ বিভিন্ন ইমানখিনি করার পিছত আকৌ পয়সা দিয়ে থাকবলগিয়া কি হয়েছে তার মানে নিশ্চিতভাবে এইবর স্কিমের পর মহিলা সকলে সুফল পোৱা নাই মানে নহয় এই মানে কি হয়েছে আজি যেটো ৬০ বছর ৬৫ বছর যে কংগ্রেসে শাসন করে আইছিল ইতিমধ্যে বিভিন্ন ক্ষেত্রে হিতাধিকারী সৃষ্টি করেছিল খুঁটা আগতে তো রাজনীতির কি ইলেকশনের আগদিনা খুঁটা কম্বল বিলওয়া বা পয়সা বিলওয়া এইবিল আছে কিন্তু আজিকালি এটা রাজনৈতিক বিলাকে ভাল বুদ্ধি করেছে যে হিতাধিকারী সৃষ্টি করেছে আর এই মানে মানে নিজে গাঁত ডর হওয়া গতি মানে গম পাও যে গাঁর মানুষবিল আসলে বহুত দরিদ্র কিছু থাকে যাকে টকার মুখ নিদিখে কিন্তু ধর খাবলে পিন্ধে কিনা এনেক খেতি বাতির জড়িয়ে অল্প খাবলে পায় কৃষির জড়িয়ে বা বিভিন্ন কিন্তু পয়সার মুখ দেখবলে অল্প কষ্ট হয় যে আর বিশেষকে এই দুর্দশাগ্রস্ত মহিলাবিল এই হিতাধিকারী যে ১,০০০ টাকা কই দিছে বা আমার অসমের ক্ষেত্রে অরুণোদয়াজনীর জড়িয়ে যে মুখ্যমন্ত্রী এই একটা আসনি লৈছে মই ভাবো সেইটো কোনো বেয়া এটা হেৰি লোৱা নাই সেইটো এটা ভালভাবে মানে সদর্শক দৃষ্টিভঙ্গীৰে ললে অমলানজ্যোতি হাতীবৰুৱা মই আহিম আপোনাৰ ওচৰলৈ অমলানজ্যোতি হাতীবৰুৱা মই জনপ্রিয় শিল্পী অরুণ দাস ডাঙরিয়া আজি পরলোকগামী হয়েছে তেখেতর আম আদমি পার্টি অসমৰ তরফৰপৰা শ্রদ্ধাঞ্জলি জানাইছো এতিয়া আমি যদি নির্বাচনী যি সমীক্ষা চলি আছে তালৈ যাওঁ নিশ্চয়কৈ বিজেপি আগবাড়ি আছে কিন্তু কোত কোত আগবাড়ি আছে এটো চোৱা উচিত যেনেকে মধ্যপ্রদেশত আগবাড়ি আছে রাজস্থানত এতিয়া ছত্তিশগড়ত আপোনাৰ দৃশ্যপট প্রায় সলনি হৈছে এতিয়া মধ্যপ্রদেশত হিন্দুর ভোটারের সংখ্যা ৯০% ছত্তিশগড়ত ৯৩% রাজস্থানত ৮৮% গতিকে সেইফালৰপৰা যদি আমি চাবলৈ যাওঁ যে যিটো হিন্দুৰ ৰাজনীতি মানে ধৰ্মীয় ৰাজনীতি আৰু যিটো আপোনাৰ পইচা দলিওৱাৰ ৰাজনীতি হিতাধিকাৰী বনোৱাৰ পৰা আৰম্ভ কৰি এইখিনি কৰাৰ ফলতে আজি হয়তো এই দৃশ্যপটৰ অলপ সলনি হৈছে কিন্তু আমি এইটো চাব লাগিব যে আজি এই নিৰ্বাচনক লৈয়ে যে অহা লোকসভাৰ কাৰণে কিবা এটা ডাঙৰ কিবা এটা চেঞ্জ হ'ব আজিখন যে ছেমিফাইনেল বা ফাইনেলত যে জিকিব এনেকুৱা কথা নহয় ইতিমধ্যে আই পি কি কয় আমাৰ ৱৰ্ল্ড কাপতো ভাৰতবৰ্ষ ইমান ভালদৰে গৈ থকাৰ পিছতো গৈ লৈ ফাইনেলত হাৰি থাকিলে গতিকে কথাটো হৈছে চাওক ভোট শ্বেয়াৰিঙৰ ওপৰত ডিপেণ্ড কৰে এতিয়া মই যে চাইছোঁ অলপ আগতে চালোঁ যিটো ই চি আইৰ ৱেবছাইটত তাত দেখিছোঁ যে ৪০-৪৪% বিজেপিয়ে পাইছে ঠিক তেনেকৈ ৪০-৪৪৫% প্ৰত্যেকখন ৰাজ্যতে কংগ্ৰেছেও পাইছে গতিকে যিটো ভোট শ্বেয়াৰিং পাৰ্চেণ্টেজ প্ৰায় সমাহ পৰ্যায়তে আগবাঢ়ি গৈছে কিন্তু বিধায়কৰ সংখ্যা বিজেপিৰ বাঢ়িছে এতিয়ালৈকে থকা সমীক্ষা মতে গতিকে সেই হিচাপে যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে ভোট শ্বেয়াৰিঙৰ যিটো নীতি সেই নীতিৰ পৰা আপোনাৰ লোকসভা নিৰ্বাচনত সম্পূৰ্ণৰূপে এটা বেলেগ দৃশ্যপট হ'ব পাৰে কাৰণ যিহেতু আপোনালোকে জানে আম আদমি পাৰ্টিৰ দিল্লীত চৰকাৰ থকাৰ পিছতো লোকসভাত কিন্তু ৭খন আসনে বিজেপিৰ আছিলে ঠিক তেনেকৈ আপোনাৰ ৰাজস্থানতো কংগ্ৰেছ চৰকাৰ থকাৰ পিছতো ২৪খন আসনেই ২৫খনৰ ভিতৰত বিজেপিৰ আছিলে গতিকে এই দৃশ্যপটটোক লৈ পেলাই আমি নিশ্চয় শুভেচ্ছা জনাইছোঁ বিজেপিক যে ৰাজ্যিকভাৱে তেওঁলোকে অগ্ৰাধিকাৰ পাই আছে কিন্তু ভোট শ্বেয়াৰিঙত ইমান এটা ডিফাৰেঞ্চ হোৱা নাই গতিকে ভোটৰ হাৰ একে আছে হয় ৰবিশংকৰ অভিযোগ কৰে মই ট্ৰেইনটো চাই আছোঁ আৰু যেনেকুৱা ৰাজস্থানত পাৰ্টিকুলাৰলি ইবাৰ যদি ভাজপা জিকি আছে কিন্তু কংগ্ৰেছে হাৰা নাই আপুনি ৰাজস্থানৰ ইলেকশ্যনৰ ৰিজাল্টটো চাই লওক ভাজপা সদায় ৯০ আশে পাশে থাকে অপজিশ্যনত থাকিলে ভাজপাৰ নিয়েৰ এবাউট ৯০ সিট থাকে
কিন্তু যেতিয়া কংগ্রেস হারে 36-35 তেনেকুৱা গৈ পায়। কিন্তু ইবার কংগ্রেসে ভাল কন্টেস্ট করে আছে, ফাইট করে আছে। এখানে মই ভাবো গেহলোতর যে ইমেজ আর মাইক্রো ম্যানেজমেন্ট আসলে এটু ইম্প্যাক্ট হয়েছে তার, আর রাজস্থান মধ্যপ্রদেশ ইট ইজ ক্লিয়ার মানে 153। কিন্তু এটা কথা ভাজপার যে ছত্রপ বিলা আছে, এক মুহূর্তের কারণে কেবলমাত্র একটা আপডেট, একটা বাক্য।